কলা পতাকা উলুৱাই আক্ৰাসুৱে পালন কৰিলে প্ৰতাৰণা দিৱস। 1949 চনৰ 28 আগষ্টত তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী আৰু কোচবিহাৰ ৰাজ্যৰ শেষ ৰজা জগদীপেন্দ্ৰ নাৰায়ণ ভূত বাহাদুৰৰ মাজত হোৱা মাৰ্জাৰ এগ্ৰিমেণ্টৰ জৰিয়তে কোচবিহাৰ ৰাজ্য বিলুপ্তি ঘটি ভাৰতৰ সৈতে চামিল হৈছিল। এই চুক্তি মৰ্মে চামিল হোৱা কোচবিহাৰ অঞ্চলক সামৰি তৃতীয় মৰ্যাদাৰ ৰাজ্য ঘোষণা কৰাৰ কথা আছিল যদিও কাৰ্যক্ষেত্ৰত সেয়া কাহানিও হৈ নুঠিল। এই ঘটনাৰ প্ৰতিবাদত 28 আগষ্টৰ দিনটো প্ৰতাৰণা দিৱস হিচাপে পালন কৰি আহিছে সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাই। পৰম্পৰা অব্যাহত ৰাখি বুধবাৰে সংগঠনটোৱে কোচ ৰাজবংশী অধ্যুষিত প্ৰায়বোৰ এলেকাতে কলা পতাকা উলুৱাই পালন কৰিলে প্ৰতাৰণা দিৱস। বঙাইগাঁও চহৰৰ ভিন ভিন স্থানত কলা পতাকা উলুৱাই কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ দাবী তোলে আক্ৰাসু নেতৃত্বই। তেতিয়াৰ গৃহমন্ত্ৰী চৰ্দাৰ বল্লভভাই পেটেলৰ লগত এখন আমাৰ মাৰ্জাৰ চুক্তি হৈছিল। সেই চুক্তি মৰ্মে কোচ ৰাজবংশীসকলৰ যি কমৰাপুৰ ৰাজ্য আছে আমাক গ শ্ৰেণীৰ ৰাজ্য প্ৰদান কৰাৰ কথা আছিল, তাতে নৈটামান দফা আছিল, কিন্তু এটা দফাও সম্পূৰ্ণ নকৰিলে, যাৰ কাৰণে আমি এই আক্ৰাসুৱে এই 28 আগষ্ট তাৰিখে আমি কলা দিৱস হিচাপে পালন আমি প্ৰতাৰণা দিৱস হিচাপে আমি পালন কৰি আহিছোঁ। পুৱা ধুবুৰী জিলাৰ গোলকগঞ্জৰ ৰাজচক্ৰ বিষয়া কাৰ্যালয়তো কলা পতাকা উত্তোলন কৰি চৰকাৰ বিৰোধী বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে সংগঠনটোৱে। তামাৰহাট গাঁও পঞ্চায়ত, পাগলাহাট গাঁও পঞ্চায়ততো দেখা গ'ল আক্ৰাসুৰ কলা পতাকা। আমাৰ যি হিষ্ট্ৰিকেল বেকগ্ৰাউণ্ডৰ পৰা ধৰি শৈক্ষিক, অৰ্থনৈতিক, ৰাজনৈতিক যিবিলাক আমাক সুৰক্ষিত দিয়াৰ যি প্ৰতিশ্ৰুতি বা যিবিলাক মানে এই মাৰ্জাৰ এগ্ৰিমেণ্টৰ বিষয়ক লৈ যি চুক্তি হৈছিলে, এই চুক্তিবোৰক নস্যাত কৰি আজিলৈকে, আজি 75 বছৰ পিছতো কিন্তু ভাৰত চৰকাৰে আজি এই যিসকল যিবিলাক বিষয়ক লৈ আজি চুক্তি হৈছে, এই চুক্তিবোৰক কিন্তু গুৰুত্ব দিয়া নাই। একে দৃশ্য দেখা গ'ল তামোলপুৰতো। তামোলপুৰ জিলা সদৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ যোৱা পথত কলা পতাকা উত্তোলন কৰি কোচ ৰাজবংশীৰ ওপৰত প্ৰতাৰণা নচলিব, ST আমাক লাগিবই, মমতাপুৰ আমাক লাগিবই আদি বিভিন্ন শ্লোগানেৰে তামোলপুৰৰ ৰাজপথ উত্তাল কৰি তোলে আক্ৰাসুৰ সদস্যই। আমাক যে ইয়াত চিহ্ন বিচ্ছিন্ন ভাৰত চৰকাৰে আমাক কৰিলে, আমাক গ শ্ৰেণীৰ নাগৰিকৰ কথাটো দূৰৰ কথা, আমাক একেবাৰে নিচ শ্ৰেণীৰ আমাক ভাৰত চৰকাৰে মাহিয়াই দিছিলে, আমাক চাব ধৰিলে। গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ বা আমি হুঁচিয়াৰ কৰি দিছোঁ যে আমাক অনতিবলমে আমাৰ ইয়াৰ ST তথা কমতাপুৰ, এই কমতাপুৰ যাতে আমাক পুনৰুদ্ধাৰ কৰি দিয়ে। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।